আজি বঙাইগাঁওত অনুষ্ঠিত হৈছে ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠক। বঙাইগাঁওৰ উপায়ুক্তৰ কাৰ্যালয়ৰ সভাকক্ষত 11 বজাৰ পৰা কেবিনেট বৈঠক অনুষ্ঠিত হয়। আজি পুৱা প্ৰথমতে উপায়ুক্তৰ কাৰ্যালয়ত লাচিত দিৱস উদযাপন কৰাৰ পাছতে কেবিনেট বৈঠক আৰম্ভ হয়। বৈঠকৰ পিছত মুখ্যমন্ত্ৰীয়ে উপায়ুক্তৰ কাৰ্যালয়তে এখন সংবাদমেল সম্বোধন কৰা হ'ব বুলি চৰকাৰী সূত্ৰই প্ৰকাশ কৰে। প্ৰেছমেলৰ সম্বোধন কৰি কাৰ্যালয়তে দুপৰীয়া আহাৰ গ্ৰহণ কৰাৰ পিছত চহৰখনৰ নৱনিৰ্মিত ক্লক টাৱাৰ, পৰিৱেশ উন্নয়ন, উদ্যান স্থাপন কৰা পাব্লিক একুৰিয়াম, দেউৰীপাৰাত থকা এটা মৎস্য প্ৰকল্প আৰু বিসৰ্জনঘাটৰ ৱাকিং জ'ন উদ্বোধন কৰাৰ লগতে মুখ্যমন্ত্ৰীয়ে চহৰখনৰ 6 মহলীয়া চিলাৰাই বজাৰ ভৱনৰ আধাৰশিলা স্থাপন কৰিব। এই কাৰ্যসূচীবোৰৰ উপৰিও মুখ্যমন্ত্ৰীগৰাকীয়ে চহৰখনৰ বীজৰা ছোৱালী উচ্চতৰ মাধ্যমিক বিদ্যালয়, বীৰজৰা উচ্চতৰ মাধ্যমিক বিদ্যালয় আৰু মাজগাঁও স্থাপন কৰা প্ৰস্তাৱ লোৱা চিকিৎসা মহাবিদ্যালয় ভূমি পৰিদৰ্শন কৰাৰ কাৰ্যসূচীও আছে। আনহাতে কালি নিশা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বঙাইগাঁৱৰ আৱৰ্ত ভৱনত জিলাখনৰ বিভিন্ন দল সংগঠনৰ প্ৰতিনিধিসকলৰ সৈতে মত বিনিময় কৰে। আমাৰ বাবে এটা অত্যন্ত গৌৰৱৰ দিন। এই 24 নৱেম্বৰৰ দিনটোক অসমবাসীয়ে অত্যন্ত গৌৰৱেৰে সৈতে লাচিত দিৱস পালন কৰে। কেবিনেট বৈঠকৰ প্ৰাক মুহূৰ্তত মই মোৰ সতীৰ্থসকলৰ সৈতে অসমৰ সৰ্বকালৰ শ্ৰেষ্ঠ জাতীয় মহানায়ক লাচিত বৰফুকন আৰু তেখেতৰ বীৰগাথা গৌৰৱময় কৰ্মৰাজিক বৰণ কৰি আমি তেখেতৰ প্ৰতি শ্ৰদ্ধা নিবেদন কৰিছোঁ। যোৱা কেইদিনমান আগতে মই লাচিত বৰফুকনৰ সমাধিস্থানলৈ গৈ আহিছিলোঁ আৰু আজি আমি সকলোৱে ঐক্যবদ্ধভাৱে তেখেতৰ প্ৰতি শ্ৰদ্ধা জনাইছোঁ। লাচিতৰ বীৰত্ব আৰু শৌৰ্যই যুগে যুগে অসমীয়া জাতিক, ভাৰতীয় জাতিক প্ৰেৰণা যোগাই যাব আৰু তেখেতে যি মহান আদৰ্শৰে অসমৰ পৰা মোগলক আঁতৰাই পঠাইছিলে, মোগলক ভেটিছিলে, সেই কৰ্মযুদ্ধত আমিও যাতে ব্ৰতী হৈ থাকিব পাৰোঁ তাৰ বাবে তেখেতৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ। নিউজ ডেস্ক, খবৰ লাইভ।